হাই ফ্ৰেণ্ডসকল, আজি মোৰ পাকঘৰৰ ৰেচিপিটো হ'ল লাই শাকৰ সৈতে সৰু মাছ। এয়া মই মাছ লৈছোঁ, একেবাৰে সানি বহাই দিম। এয়া যিহেতু একেবাৰে সৰু সৰু মাছ, এইখিনি মজাই নলওঁ। এয়া মই মাছ লৈছোঁ, এফালে কেঁচা জলকীয়া দিলোঁ, পিঁয়াজ দি দিলোঁ, আৰু এতিয়া মই লাই শাকখিনি দি দিম। এয়া মোৰ লাই শাক। এতিয়া মই মছলা এড কৰিম। এয়া এফালে আছে হাফ চামুচ জলকীয়া গুড়ি, হাফ চামুচ হালধি গুড়ি, আৰু আছে জিৰা আৰু ধনিয়া আছে হাফ চামুচ, আৰু ইয়াত দি দিম এতিয়া নিমখ, পৰিমাণ অনুযায়ী নিমখ। যিহেতু শাক একেবাৰে পমি যাব, আৰু এতিয়া মই দি দিম মিঠাতেল। এয়া মই দি দিলোঁ মিঠাতেল। এইটো একেবাৰে সানি বহাম। এয়া মই সানি বহাই দিলোঁ। এতিয়া 5 মিনিটমান হ'ব দিম। চাওক কিমান পানী ওলাই আহিছে। এয়া একেবাৰে অলপ অলপ ভিজা ভিজা হ'ব, তেতিয়া অফ কৰিম। এয়া হৈ গ'ল মোৰ লাই শাকৰ তৰকাৰী। এতিয়া মই চৌকাটো অফ কৰি দিম। মোৰ ৰেচিপিটো চাই কেনেকুৱা লাগিল, ভাল লাগিলে নিশ্চয় লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। সকলো ভালে থাকক, সুস্থ থাকক।